কার্বি আংলংৰ পিছত হুজাই ডেংগি 130 জনৰ দেহত পাইছে ডেংগিৰ উপস্থিতি গাঁৱতকৈ পৌৰ এলেকাত বৃদ্ধি ডেংগিৰ প্ৰভাৱ কার্বি আংলংৰ ডেংগিৰ ভয়ানক সংহাৰৰ পিছত এইবাৰ হুজাইত ডেংগি ৰোগে ধাৰণ কৰিছে ভয়াবহ ৰূপ হুজাইত 130 গৰাকী লোক আক্ৰান্ত হৈছে ডেংগিত জিলাখনৰ লামডিং লংকা আৰু হুজাইত বৃদ্ধি পাইছে ডেংগিত আক্ৰান্ত লোকৰ সংখ্যা ইয়াৰ ভিতৰত হুজাইৰ 50 জন লোক আক্ৰান্ত হৈছে ডেংগিত আক্ৰান্ত 80 জনৰ আছে ট্ৰেভেল হিষ্টৰি অৰ্থাৎ কার্বি আংলং আৰু আন ৰাজ্যৰ পৰা অহা লোকৰ দেহটো ধৰা পৰিছে ডেংগিৰ উপস্থিতি আজিলৈকে আমাৰ ডিষ্ট্ৰিক্টত 130টা হৈছে এই মুহূৰ্তলৈকে 130টা কেছ পজিটিভ পাইছোঁ কিন্তু ইয়াত এটা কথা আছে ইয়াৰে মাজত 50টাহে আমাৰ ইয়াত আমাৰ ডিষ্ট্ৰিক্টত হুজাই ডিষ্ট্ৰিক্টত থকা মানুহৰ পজিটিভ হৈছে বাকী 80টাৰ ট্ৰেভেল হিষ্ট্ৰি আছে ভাল খবৰ যে এতিয়ালৈকে কোনো লোকৰ ডেংগিত মৃত্যু হোৱা নাই জিলা স্বাস্থ্য বিভাগে ফগিং কৰাৰ লগতে ডেংগিৰ উৎপত্তিস্থলসমূহ চিনাক্ত কৰি ঔষধ প্ৰয়োগ কৰিছে একেদৰে গাঁও অঞ্চলতকৈ নগৰ অঞ্চলত বৃদ্ধি পাইছে ডেংগিৰ প্ৰভাৱ কার্বি আংলঙত যথেষ্ট ডেংগুৰ প্ৰাদুৰ্ভাৱ হৈছে আৰু যিহেতু এডজেচেণ্ট ডিষ্ট্ৰিক্ট হয় আমাৰ ডিষ্ট্ৰিক্টৰ গাতে লাগি থকা এই মানুহবিলাকৰ আহ যাহ আছে আৰু তাৰ পৰা তেওঁলোকে সেই বীজাণুটো তাৰ পৰা লৈ কঢ়িয়াই আনি পেলাই তেওঁলোকে ইয়াত হৈছে তাৰোপৰি কিছুমান আমাৰ অঞ্চলৰ মানুহ গৈ পেলাই কেৰালাত কাম কৰিব যায় কেৰালাৰ পৰা অহা বহুত মানুহৰ এই ধৰণে আক্ৰান্ত হৈ পেলাই এতিয়ালৈকে আমাৰ ডিষ্ট্ৰিক্টত আজি এই মুহূৰ্তলৈকে 130 জন হৈছে ডেংগি আক্ৰান্ত ৰোগীসকলক জিলা অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে উন্মুক্ত স্থানত পানী জমা কৰি নথবলৈ আহ্বান জনাইছে স্বাস্থ্য বিভাগে এডিছ মহে কণী পাৰিব পৰা সকলো স্থানতে চকু ৰাখিবলৈ আহ্বান জনাইছে হোজাই জিলা স্বাস্থ্য বিভাগে হোজাইৰ পৰা প্ৰৰৱ শৰ্মাৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট কার্বি আংলঙৰ পিছত হুজাই ডেংগি 130 জনৰ দেহত পাইছে ডেংগিৰ উপস্থিতি গাঁৱতকৈ পৌৰ এলেকাত বৃদ্ধি ডেংগিৰ প্ৰভাৱ কার্বি আংলঙত ডেংগিৰ ভয়ানক সংহাৰৰ পিছত এইবাৰ হুজাইত ডেংগি ৰোগে ধাৰণ কৰিছে ভয়াবহ ৰূপ হুজাইত 130 গৰাকী লোক আক্ৰান্ত হৈছে ডেংগিত জিলাখনৰ লামডিং লংকা আৰু হুজাইত বৃদ্ধি পাইছে ডেংগিত আক্ৰান্ত লোকৰ সংখ্যা ইয়াৰ ভিতৰত হুজাইৰ 50 জন লোক আক্ৰান্ত হৈছে ডেংগিত আক্ৰান্ত 80 জনৰ আছে ট্ৰেভেল হিষ্টৰী অৰ্থাৎ কার্বি আংলং আৰু আন ৰাজ্যৰ পৰা অহা লোকৰ দেহটো ধৰা পৰিছে ডেংগিৰ উপস্থিতি আজিলৈকে আমাৰ ডিষ্ট্ৰিক্টত 130টা হৈছে এই মুহূৰ্তলৈকে 130টা কেছ পজিটিভ পাইছোঁ কিন্তু ইয়াত এটা কথা আছে ইয়াৰে মাজত 50টাহে আমাৰ ইয়াত আমাৰ ডিষ্ট্ৰিক্টত হুজাই ডিষ্ট্ৰিক্টত থকা মানুহৰ পজিটিভ হৈছে বাকী 80টাৰ ট্ৰেভেল হিষ্ট্ৰি আছে ভাল খবৰ যে এতিয়ালৈকে কোনো লোকৰ ডেংগিত মৃত্যু হোৱা নাই জিলা স্বাস্থ্য বিভাগে ফগিং কৰাৰ লগতে ডেংগিৰ উৎপত্তিস্থলসমূহ চিনাক্ত কৰি ঔষধ প্ৰয়োগ কৰিছে একেদৰে গাঁও অঞ্চলতকৈ নগৰ অঞ্চলত বৃদ্ধি পাইছে ডেংগিৰ প্ৰভাৱ কার্বি আংলংত যথেষ্ট ডেংগুৰ প্ৰাদুৰ্ভাৱ হৈছে আৰু যিহেতু এডজেচেণ্ট ডিষ্ট্ৰিক্ট হয় আমাৰ ডিষ্ট্ৰিক্টৰ গাতে লাগি থকা এই মানুহবিলাকৰ আহ যাহ আছে আৰু তাৰ পৰা তেওঁলোকে সেই বীজাণুটো তাৰ পৰা লৈ কঢ়িয়াই আনি পেলাই তেওঁলোকে ইয়াত হৈছে তাৰোপৰি কিছুমান আমাৰ অঞ্চলৰ মানুহ গৈ পেলাই কেৰালাত কাম কৰিব যায় কেৰালাৰ পৰা অহা বহুত মানুহৰ এই ধৰণে আক্ৰান্ত হৈ পেলাই এতিয়ালৈকে আমাৰ ডিষ্ট্ৰিক্টত আজি এই মুহূৰ্তলৈকে 130 জন হৈছে ডেংগি আক্ৰান্ত ৰোগীসকলক জিলা অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে উন্মুক্ত স্থানত পানী জমা কৰি নথবলৈ আহ্বান জনাইছে স্বাস্থ্য বিভাগে এডিছ মহে কণী পাৰিব পৰা সকলো স্থানতে চকু ৰাখিবলৈ আহ্বান জনাইছে হোজাই জিলা স্বাস্থ্য বিভাগে হোজাইৰ পৰা প্ৰৰৱ শৰ্মাৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট